ওয়েলকাম ব্যাক টু মাই চেনেল। সকলোৰে চাগে ভালেই, মোৰো বাৰু ভালেই। এটা কাম কৰোঁ বুলি ভাবিছোঁ, মানে বহুত দিন হৈ গ'ল ভাবি আছিলোঁ গাৰ্ডেনিঙত লাগো বুলি, অলপমান ফুল লগাম বুলি ভাবি আছিলোঁ। এতিয়া যিহেতু ঠাণ্ডা দিন আহি আছে, গতিকে অলপ ফুলকে লগাম বুলি ভাবিছোঁ। সেইকাৰণে অনলাইনত মই টাব কেইটামানো অৰ্ডাৰ দিছিলোঁ, আহি গ'ল টাবকেইটাও। তো আজিৰ পৰা মানে নাৰ্চাৰীত গৈ ফুল অলপ কিনিব লাগিব, কিন্তু ঘৰতে যিমানখিনি আছে সেইখিনিৰে অলপ কৰিম বুলি ভাবিছোঁ। চাই থাককচোন বাৰু, আপোনালোকক দেখাই থাকিম মই। টাবকেইটা এইকেইটা, ইয়াৰে আহিছে 9টা আৰু ইয়াৰে 6টা আহিছিলে। 3টা অলৰেডি মই লগাইছোঁৱেই ফুল। এইকেইটা এনেকৈ হেং কৰিব পৰা, আপোনালোক বহুতৰে ঘৰত আছেই চাগে এনেকুৱা। এনেকৈ হেং কৰিব পৰা। মানে হেং কৰিবলৈ ওপৰত গজাল পুতিব লাগিব, তেতিয়াহে মই হেং কৰিব পাৰিম। এতিয়া পৰা নাই কাৰণে এইকেইটা টাব এনেকৈ আছে। বাকী এইটোৰ 3টাত মই লগাইছোঁ, দেখাম আপোনালোকক। এইটো এটা বেম্বো প্লাণ্টে হয়। এইটো নামটো মই নাজানো, কিন্তু বেম্বো নিচিনাই, বেম্বো প্লাণ্টৰ নিচিনাই। এইটো ইনডোৰ প্লাণ্ট হয়, সেইকাৰণে শিপা গজিবৰ কাৰণেহে মই ভিতৰত আনি পেলাই পানী দি থৈ দিছোঁ। শিপাটো গজাৰ পাছত বাহিৰত ধুনীয়াকৈ ৰুই দিম। এইটো টাবতে ৰুই দিম মাটি দি। এতিয়া শিপাটোৰ কাৰণে পানী দি থৈ দিছোঁ। এইটো আৰু তাত স্নেক প্লাণ্ট লগাওঁ তলত। এটা এইটো মানি প্লাণ্ট, এইটো ৰাখিম ভিতৰত, হেং নকৰোঁ। ভয় খাই গ'লা? মোৰ মানি প্লাণ্ট মই বিৰাট ভাল পাওঁ, মানি প্লাণ্ট বিৰাটেই ভাল পাওঁ। আৰু এইকেইটা ষ্টল আনিছোঁ অনলাইনৰ পৰা, ফ্লিপকাৰ্টত 1 কেজি আনিছিলোঁ। আৰু এটা এইটো স্নেক প্লাণ্ট। স্নেক প্লাণ্টটো বোলে ভিতৰত ৰখা ভাল, সেইকাৰণে 2টা টাবত 2টা আনি ৰুই দিছোঁ। এইকেইটা ভিতৰতে ৰাখিম। শিলগুটি কেইটামান দি লৈছোঁ। এনেকৈ শিলগুটিটো দিলে বোলে শিপাবোৰ ভালে থাকে, মানে পানীটো তললৈ নিগৰি যাবলৈ সুবিধা হয়। এইটো ইয়াতে হেং কৰি দিলোঁ। এইটো লগালোঁ আৰু এটা এইটো চাইডে এইটো লগাইছোঁ। আৰু নাৰ্চাৰী গৈ আনিব লাগিব। গছজোপা বিৰাট ভাল লাগে, ফুলটো ফুলিলে। সেই জেগাখিনি অকণমান ঠিক কৰিম। এইকেইডাল ষ্টেণ্ড কালাৰ কৰি দিম বুলি ভাবি আছোঁ। ভবাত বহুত ভাবি আছোঁ কিবা কিবি কৰিম বুলি, এতিয়া পাৰোঁগে নে নোৱাৰোঁ আৰু। ফুলবোৰ মৰি গৈছে কিয় জানো। এডাল বৰ ধুনীয়া আছিলে, এডাল ফুল মৰি গৈছেগৈ। পানীও দি থকা যায়, তথাপিতো মৰি গৈছে। সেইডালটো মৰিয়ে গ'ল, সেইডাল একেই আছিলে। এডাল কিয় মৰি গ'ল আৰু। এই 2ডাল ষ্টেণ্ড কালাৰ কৰি দিম। এইবিলাক ফুল মায়ে ৰুইছে। আৰু এতিয়া নাৰ্চাৰীত গৈ অনাৰ কথা আছে। এইবিলাক মায়ে ৰুইছিলে আগতে। টাবখিনি আনি থৈছোঁ, ফুলখিনি আনিলে পিছত লগাই দিম। আৰু এইকেইটা ইয়াত লগাম বুলি ভাবি আছোঁ, এই হেং কৰাকেইটা ইয়াতে গজাল পুতি পুতি দি এফালে দুফালে 2টা লগাই দিম বুলি ভাবিছোঁ। আৰু এইফালে ইয়াতে 3টা 4টামান লগাই দিম বুলি ভাবি থৈছোঁ। কি হয় আৰু। ফুল বেছি লগাব পৰাই নাই, কাৰণ ফুল নায়েই ঘৰত। যিমানখিনি আছে সিমানখিনিতো, সেইখিনি মানে হেংগিং, মানে তেনেকৈ হেং কৰি পেলাই লগাব পৰা নহয়। হেং কৰি লগাবলৈ হ'লে অলপ অৰ্কিড চৰ্কিড তেনেকুৱা টাইপৰ আনিব লাগিব, যিখিনি নেকি নাৰ্চাৰীত গ'লেহে পাম। এতিয়াতো তেনেকুৱা ফুল নাই ঘৰত, সেইকাৰণে লগোৱা হোৱা নাই। যাম, এইকেইদিনতে যাম আৰু গৈ পেলাই লৈ আহিম। তাৰপিছত সিদিনা গৈছিলোঁ বিয়া এখনলৈ, কৈছিলোঁ আপোনালোকক। মামীৰ ভায়েকৰ ছোৱালীৰ বিয়া আছিলে, ছেকেণ্ড মেৰিজ। অলপমান ভিডিঅ' কৰি থৈছিলোঁ, বেছি ভিডিঅ' কৰিব পৰা নাই। কাৰণ কি, বিয়াত গৈ পেলাই তেনেকৈ মোবাইলটো লৈ ভিডিঅ' কৰি থাকিবলৈও ভাল নালাগে।
সেইকাৰণে অলপমান ভিডিঅ' কৰি থৈছিলোঁ তাকে দেখাওঁ আপোনালোকক চাওকচোন বাৰু হৈ গ'ল ওলাই ৰেড পিন্ধিছোঁ পুৰা ৰেড ওলাই কৰি হৈ গ'ল কিন্তু কাণৰ ফুলি পাতে সুলগি পৰিল ঢিলাটো ঢিলা হৈ আছিলে সেইকাৰণে পিছফালে বেডখন ইগন'ৰ কৰিব কাৰণ কৈছোঁৱেই উৎপাতকৈ ওলাইছোঁহি য'তে ত'তে কাপোৰ কানি পেলাই মেলি মানে ওলোৱাতহে লাগিছোঁ আৰু What do you do when Captain turn your lover to a op? Ayy, I'm in the island on a Wednesday. Laid back, coolin', kicking feet up like a sensei. Juju. বিয়া ঘৰ পাই গ'লোহি আমাৰ আহাটো অলপ দেৰিয়ে হ'ল মানুহ প্ৰায় নাইকিয়া হৈছেই আমাৰ টিকলি কইনাজনী কেক কাটিব এতিয়া বৰ মৰম লাগিছিল তাইক এইটো মোৰ কলিজাটো কেকটো দেখি তাই ফূৰ্তিত ক'ব নোৱাৰা হৈ গৈছে ইমানখিনি আছিল আৰু বেছি ভিডিঅ' নকৰিলোঁ কৈছোঁৱে বিয়া ঘৰত ইমান সময় মোবাইলটো তেনেকৈ লৈ ফুৰিবলৈ ভাল নালাগে সেইকাৰণে অকণমানকৈ ভিডিঅ' কৰি থৈছিলোঁ ঠিক আছে ভিডিঅ'টো ব্লগটো বহুত দীঘলীয়াও হৈছে গতিকে আজিলৈ আহোঁ যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু লগতে আপুনি যদি মোৰ চেনেলটো নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব এতিয়া মোৰ আহিবলগীয়া সকলোবোৰ নটিফিকেশ্যন পাই থাকিব আজিলৈ আহোঁ তেনেহ'লে বাই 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 কৈ দিয়া Bye bye.